পুনৰ নতুন এটা ভিডিঅ' লৈ আহিছোঁ। আজি লৈ আহিছোঁ মই চুজি ৰসমলাই খাবলৈ বহুতো সোৱাদ হোৱাৰ কাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। আৰু ভিডিঅ'টো চাবৰ শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ষ্টেপ বাই ষ্টেপ। আৰু ইয়াৰ কাৰণে মই একাপ ধৰি লওক এইটো মেজামান কাপেদি একাপ গাখীৰ লৈছোঁ। আপোনালোকৰ মেজামান কাপ নাথাকিলে চাহ খোৱা কাপেদিও আপোনালোকে জুতিব পাৰিব। আৰু মই ইয়াত একাপ গাখীৰ কাৰণে এচামুচ এইখিনি গৰু ঘিউৱে দিছোঁ। বাৰু গৰু ঘিউ নাথাকিলে আপোনালোকে বাটাৰ থাকিলে বাটাৰ দি দিব। আৰু এইখিনি মই লৰ ফিলিঙতে 5 মিনিট হেৰি কৰিম। আৰু ইয়াত মই ধৰি লওক এইখন কাপৰ জোখত ধৰি লওক মই 4 চামুচ চেনি দিছোঁ। আপোনালোকৰ মেজামান কাপ যদি কাপ নাথাকে 4 চামুচ চেনি আপোনালোকে হেৰি কৰিব। যদি আপুনি মিঠা বেছি খাই ভাল পায় আপোনালোকে তেতিয়া বেছি হেৰি কৰিব পাৰিব। মই 4 চামুচ চেনি এড কৰিছোঁ। আৰু এইখিনি লৰ ফিলিঙতে মই প্ৰথমে হিলাই ল'ম চেনিখিনি আৰু ঘিউ গাখীৰখিনি ধুনীয়াকৈ 5 মিনিটখিনি ভিজ হোৱাৰ পিছত মই ইয়াত মই চুজিখিনি এড কৰিম। আৰু আপোনালোকে ভালদৰে চেনিখিনি মিলাই ল'ব। আৰু ইয়াত মই একাপ ধৰি লওক চুজি দিছোঁ। আপোনালোকে চাহ খোৱা কাপেদিও আপোনালোকে জোখ দি পেলাই দিব পাৰিব। প্ৰথমে আপোনালোকে গোটেইখিনি একেলগে নিদিব, অলপ অলপকৈ আপোনালোকে চুজিখিনি দি মিলাই থাকিব। আৰু লৰ ফিলিঙতে হৈ যাব, সৰু ফিলিঙত নিদিব কাৰণ জ্বলিয়ে যাব আৰু গাখীৰখিনি সোনকালে হেৰি হৈ যাব। আকৌ মই অলপমান দি দিছোঁ চুজি। সেয়া দেখিছে নহয় মই কেনেকৈ দি আছোঁ, কমটি কমটিকৈ তেনেকৈ আপোনালোকে দি দি মানে সম্পূৰ্ণভাৱে এনেকৈ। আৰু ছাইডত থকা মলাইখিনি যোনখিনি জমি গৈছে সেইখিনি আপোনালোকে এৰুৱাই যাব। আৰু কাখিনি অলপ অলপকৈ দি গৈছোঁ, তেনেকৈ লাহে লাহে লৰ ফিলিঙতে ভাজি থাকিব। আৰু দেখিছে নহয় একদম ফ্ৰাই কৰি নিদিব কাৰণ জ্বলি যাব। আৰু এই ৰেচিপিটো ধৰি লওক এই মিঠাই ৰসমলাইটো চুজি দি ইমানেই ভাল লাগিল, সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আপোনালোকে এবাৰ বনাই খাবচোন, ইমানেই ভাল লাগিলে। আৰু মই বাকী থকা চুজিখিনি এড কৰি দিছোঁ। চাওকচোন মই একেবাৰতে গোটেইখিনি দি দিয়ে নাই, এয়া দেখিছে নহয় মই একেবাৰতে গোটেইখিনি দিয়া নাছিলোঁ বাৰু, কমটি কমটিকৈ দিছোঁ। আৰু মোৰ এইখিনি মই যেতিয়া দি হৈ গ'ল তাৰপিছত মই চামুচখন বা হেতাই হওক যিহেতি হওক মই হিলাই আছোঁ, কাৰণ আপোনালোকে হিলাই নাথাকিলে তলত লাগি যোৱা চান্স থাকে। আৰু ছাইডত থকাখিনি আপোনালোকে ধুনীয়াকৈ এৰুৱাই যাব, লৰ ফিলিঙতে ভাজি থাকিব। আৰু দেখিছে মই ইমান ধুনীয়াকৈ সিজি উঠিছে। আৰু আপোনালোকে এনেকৈ যদি পৰা ৰসমলাই বনাই খাইছে তেতিয়া মোক কমেণ্ট কৰি জনাবচোন। আৰু বহুতে বহুত ধৰণে বনাই চুজি ৰসমলাইটো, আৰু মই কেনেধৰণে বনাইছিলোঁ সেইকাৰণে মই ভিডিঅ'টো শ্বেয়াৰ কৰিলোঁ আপোনালোকক। আৰু ভিডিঅ'টো শেষলৈকে চালেহে কম হ'ব, যদি মাজতে চাই এৰি দিয়ে তেতিয়া গম নাপাব। আৰু মই এইখিনিৰ পৰা সম্পূৰ্ণ ভাজিবলৈ 15 মিনিট লাগিছে, কাৰণ মই পৰা লৰ ফিলিঙতে ভাজিছোঁ। এয়া মোৰ হৈ গ'ল। এয়া দেখিছে নহয় প্ৰথমে আপোনালোকে হাতত ঘিউ অকণ লগাই ল'ব আৰু গৰমে গৰমে হেৰি নকৰিব। এয়া মোৰ সম্পূৰ্ণভাৱে হৈ গ'ল আৰু ঠাণ্ডা অকণমান হ'বলৈ দিলোঁ, গোটেই ডিপেণ্ড আছে। আৰু মই ধুনীয়াকৈ পৰা 5 মিনিট উঠিছোঁ আৰু দেখিছে নহয় আপোনালোকে। আৰু হেঁচি হেঁচি ধুনীয়াকৈ ধৰি লওক চফ্ট কৰি লৈছোঁ। আৰু আপোনালোকে এনেকৈ ধৰি লওক মঠি পেলাই হেৰি কৰিব। আৰু আপোনালোকে ধৰি লওক চেনিটো মানে যদি বেছি খাম বুলি বেছিকৈ দিব আকৌ দেই। মই আপুনি ধুনীয়াকৈ পাৰফেক্ট হৈ গ'ল। আৰু মোৰ ছেকেণ্ডটো নিচিনাকৈ আপোনালোকে গোটেইকেইটা বনাই ল'ব। মই সেইকাৰণে প্ৰথমটো আকৌ এবাৰ ধুনীয়াকৈ চেক দি দিলোঁ, কাৰণ প্ৰথমটোত মই কোনো ঘিউ চেনি নলগোৱাকৈ হাতত হেৰি কৰিছিলোঁ, সেইকাৰণে চেকটো দিয়া হ'ল। হ'লেও ইমান সম্পূৰ্ণভাৱে পাৰফেক্ট নহ'লে। আৰু মই এনেকৈ গোটেইখিনি বনাই পেলাই আৰু ইয়াৰ কাৰণে মই যোনখিনি ৰসমলাই গাখীৰ সেইটো চেপটো মই ৰেডি কৰিছিলোঁ। আৰু এই ৰসমলাই চুজি ৰসমলাইটো ইমানেই পাৰফেক্ট হ'ল নহয় ক'ব, মানে খাই মানে চবেই কৈ গৈছে হোটেলৰ পৰা অনা নেকি। সেইকাৰণে মই ভাবিলোঁ মই যদি মোৰ ঘৰৰ বা মোৰ কাজিনে খাই ভাল পালে আপোনালোকেও চাই ট্ৰাই কৰিলে আপোনালোকেও কেতিয়াবা খাব পাৰিব। সেইকাৰণে মই ভিডিঅ'টো শ্বেয়াৰ কৰিলোঁ। চেনি লৈছোঁ, বেছি চেনি নাই লোৱা কাৰণ মই যোনখিনি ৰসমলাই হেৰি বনাইছিলোঁ তাত মই চেনি দিয়া আছেই। আৰু ইয়াত মই এটা ইলাচি ভাঙি লৈছোঁ। আপোনালোকে যদি ইলাচি নাখাওঁ বুলি ভাবে তেতিয়া ইলাচি নিদিবও পাৰে। মই ইয়াত চেনি গাখীৰ আৰু ইলাচি দিলোঁ। ইয়াত মই আৰু পাউডাৰ ঘি এড কৰিম। পাউডাৰ ঘি আপোনালোকে ধৰি লওক যোনটো 10 টকীয়া পেকেট থাকে সেইটো সম্পূৰ্ণভাৱে গোটেইখিনি দি নিদিব, ধৰি লওক 3 বা 4 চামুচ দিব। সেয়া চামুচ মই ইয়াত 3 চামুচ এড কৰি দিলোঁ। আৰু এইখিনি মই লৰ ফিলিঙতে প্ৰথমে ভাজি ল'ম। প্ৰথমে ভালদৰে হিলোৱাৰ পিছত মই ভাজি ল'ম। আৰু আপোনালোকৰ ঘৰত যদি কেঁচৰ থাকে কেঁচৰ দিব পাৰিব, মোৰ ওচৰত কেঁচৰ নাই যদিও মই এইখিনি দিলোঁ। আৰু দেখিছে হ'বলৈ সম্পূৰ্ণভাৱে মোৰ 5 মিনিট হৈ গৈছে। ইয়াত মই যোনখিনি ৰসমলাই ধৰি লওক ৰসগোল্লা বনাই থৈছিলোঁ সেইখিনি মই ইয়াত এড কৰি দিম এটা এটাকৈ। আৰু আপোনালোক ইয়াত ধৰি লওক
যদি ফ্ৰুটছৰ কাজু বাদাম যি হয় বাদামেই হওক খাই ভাল পায় তেতিয়া সেইখিনি এড কৰিব পাৰিব। মোৰ ওচৰত মই একো এড কৰা নাই আৰু মোৰ 5 মিনিট হৈ গ'ল। এতিয়া যোনখিনি মই ৰসগোল্লা বনাই থৈছিলোঁ চুজি সেইখিনি মই এটা এটাকৈ ইয়াত এড কৰি যাম। এইখিনি মই আকৌ এবাৰ হিলাই লৈছোঁ, মানে মোৰ যোনখিনি ৰসগোল্লা বনাইছিলোঁ চুজি সেইখিনি দিয়াৰ আগতে আপোনালোকে ভালদৰে হিলাই ল'ব আৰু মই এটা এটাকৈ তাত এড কৰি গৈছোঁ আপোনালোকে চাইছোঁ। আৰু মোৰ চেপকেইটা ইমান ধুনীয়া ফাফি ফলগৈ পিছত আৰু মই ধৰি লওক ল' ফ্লেমতে হেৰি কৰিম, তাৰপিছত মই ইয়াত ঢাকনখন দি হাই ফ্লেমত 10 মিনিট ৰাখি দিম হৈ যাব। আৰু আপোনালোকে দেখিছে আপোনালোকে 5 মিনিট এনেকৈয়ে ৰাখি দিছোঁ আৰু ইয়াত মই কোনো ঢাকনো দিয়া নাই হেৰিও কৰা নাই। তাৰপিছত যেতিয়া 5 মিনিট হৈ যাব আপোনালোকে ধৰি লওক এটা এটাকৈ হিলাই দিব। এতিয়া মোৰ সম্পূৰ্ণভাৱে 5 মিনিট হৈ গৈছে। এতিয়া মই প্ৰথমে এটা এটাকৈ হিলাই গৈছোঁ কাৰণ মানে এটা চাইডেহে নহ'লে সিজিব, কাৰণ সেইকাৰণে আপোনালোকে হেতা এখনে ধুনীয়াকৈ হিলাই দিব। আৰু হিলাই দিয়াৰ পিছত আপোনালোকে ধৰি লওক আকৌ আৰু মোৰ চুজি মলাইখিনি হৈ গৈছে চাওকচোন, দেখিবলৈ কিমান ধুনীয়া হৈছিলে, খাবলৈ তেনেকুৱা লোভনীয়ও হৈছিলে। মই বাতি এটা চব কৰি দেখুৱাইছোঁ। এনেকুৱা ধৰণৰ ইউনিক ইউনিক ভিডিঅ' যদি চাবলৈ বিচাৰিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু চাই থাকক আৰু এখন কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু মোৰ চুজিৰ ৰসমলাখিনি ফাইনেলি হৈ গ'ল আৰু বাতি এটা চব কৰি ল'লোঁ আৰু দেখিবলৈ যেনেকুৱা ধুনীয়া হৈছিলে খাবলৈ তেনেকুৱা লোভনীয় হৈছিলে। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব আৰু এখন কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আজি